ভাল লাগে, এই এইটো চাওক মজা লাগে। ইয়াতে শক্তিমানৰ শ্বুটিং হৈছিলে, ইয়াতে শক্তিমানৰ শ্বুটিং হৈছিলে। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? ভালেই আছে চাগে চবে। আজি এতিয়া ৰুমৰ পৰা ওলাই আহিছোঁ, অলপমান এটা মালাৰ ৱেষ্টৰ ফালে, এটা এইটো ভিতৰৰ ফালে এটা লেক এটা আছে, বহুত ধুনীয়া লেক এটা, মানে চাই বহুত ভাল লাগে। তো ৰাতি আমি বেছিভাগ মেক্সিমাম আমি ৰাতি আহি পেলাই ভাত চাত খাই পেলাই আমি ইয়াত আহোঁৱে মানে। তো এইটো অলপ আৰিয়ান ফ্ৰেণ্ড, মোৰ ৰুমমেটটো চিনি পায় চবে। তো এতিয়া ওলাই আহিছোঁ সেই জেগাটোলৈ যাওঁ। এতিয়া ভাত খাই ওলাই, আজি বেছি ভাত খালোঁ মানে, আজি বেছি বনালোঁ, মাছৰুম পূৰা আছে খায়া। তো এতিয়া যাওঁ, এতিয়া বলচোন গৈ চাওঁ জেগাটোলৈ। বাস এতিয়া ৰাতিটো আমি ওলাই গৈছোঁ আৰিয়ান আৰু মই, তাৰ লগত আছে কেমেৰা আৰু গিম্বলটো, সিও ব্লগ কৰিব নিজৰ চেনেলৰ কাৰণে। আচলতে ৰাতি এইটোৱে ভাল লাগে চবতকৈ, বম্বেত মানে ৰাতিটো কটাই মজা লাগে, মানে ঘূৰি ফুৰি ভাল লাগে ৰাতি। দিনততো আৰু ভাল নালাগে ইমান, কিন্তু ৰাতি মানে ফুৰি বেছি ভাল লাগে, আৰু মেইনলি এই মালাৰ ৱেষ্টৰ ফালে, ভিতৰৰ ফালে। আপোনালোকে আৰু এটা জেগা দেখাম, জেগা নহয় মানে এই টাৰ্ণিংখিনি যেতিয়া লওঁ ন আমি, এই টাৰ্ণিংটো পালেই মানে কি ধুনীয়া এই বিল্ডিং এটা মজা লাগে চাই। আৰু ছেকেণ্ড কথা হ'ল, এইফালে এটা ধুনীয়া এটা জেগা আছে য'ত মানে কি ধুনীয়া বতাহ দিয়ে ন, গ'লেই বতাহ দিয়ে এফালে। এইটো মোৰ লগৰ, এইবোৰ ৰাতি ৰাতি কেতিয়াবা ভাত চাত দিওঁ। আজি মোৰ হাতত, আজি মোৰ হাতটো খালী, আজি মাংস চাকৰ নাই, মাংস চাকৰ থাকিলে তালৈ চিকেন আৰু হাৰ্ডি অলপ লৈ আহোঁ তাক মানে। এই জেগাখিনিত কি ধুনীয়া বতাহ দিয়ে নহয়, এই ধুনীয়া বতাহ দিয়ে। ঐ ৰহ, আমি আহিছোঁ, এনেই কেলৈ চিঞৰ তহঁতে, তোৰ তহঁতৰে পাৰ্টনাৰ আহিছে ৰহ, সিহঁতৰ মাংস চাংস খোৱা আৰু সিহঁতৰে দমচা। ঐ কিহৰ ইমান দম তহঁতৰ, হা এইটোৰ বিৰাট দম, ইয়াকে সেইদিনা খাই ইয়াকো খানা দিছোঁ সেইদিনা। ঐ কিয় ইমান দম তোৰ, হা কিয় ইমান দম, কিয়? এই জেগাখিনি হ'ল চিলিকন পাৰ্ক হয়, বহুত ধুনীয়া হয় আৰু মানে ভাল লাগে আহি পেলাই, ইয়াতে বহুত সুন্দৰ জেগা চাওক আপোনালোকে ভালকৈ চাওক। আচ্ছা বহুত ধুনীয়া জেগা, আৰু কেতিয়াবা সেই যদি আপোনালোকে ইয়াতে প্লেট ল'ব পাৰে ধুনীয়াকৈ, নাম্বাৰটো নোট কৰি লওক। এয়া ভাল লাগে, এই এইটো চাওক মজা লাগে। ইয়াতে শক্তিমানৰ শ্বুটিং হৈছিলে, ইয়াতে শক্তিমানৰ শ্বুটিং হৈছিলে। এইফালে দি আমি যাম, এতিয়া তাৰ ৰাইট টাৰ্ণ লৈ ল'ম, তাতে সেই লেকটো আমি পাম। ঐ ঐ ঐ ঐ কি খবৰ, কি খবৰ, ঐ তো সেনেকুৱা, এইফালেদিও যায় ধুনীয়াকৈ। এতিয়াতো অলমষ্ট এতিয়া আপোনাৰ এটা বাজিলে, তো সেইকাৰণে এটা বাজিছেতো যিহেতু এতিয়া মানুহ চানুহ অলপ কম লৈছে এতিয়া, আৰু লাইট চাইট বিল্ডিংবিলাকৰো অলপ লাইট চাইট অফ কৰি দিছে, খিৰিকী চাইড চব লাইট অফ কৰিছে, তো সেইকাৰণে বিল্ডিংবিলাক জ্বলা নাই ভালকৈ। সেয়া অলমষ্ট পালোৱে সেই আমাৰ সেই লেকটো, বহুত ধুনীয়া লেক চাওক, আপোনালোকে নিজে প্ৰুফ পাই যাব। এতিয়া যদি বিল্ডিংকেইটা চবৰে যদি লাইট চাইট জ্বলি আছে তেতিয়াহ'লে পানী চাগে এতিয়া ৰিফ্লেক্টটো নপৰিব। ই অলপ মাজত আকৌ মেটেকা চেটেকা আহি গ'লগৈ গোটেইটো, এইটো চাওক, ইয়েছ দেখিছে ধুনীয়া ন চাওক। এইটো এটা লেক হয় একচুৱেলি, এইটো লেক হয়, এই চাওক কি ধুনীয়া, এইটো ধুনীয়া জেগা চাওক। এইটো হ'ল মেরিনা এনক্লেভ, বহুত ধুনীয়া জেগা। ইয়াতে আমি আমি ইয়াতে বেছিভাগ আহি পেলাই মানে ইয়াতে বহু ইও নিজৰ চেনেলৰ কাৰণে ব্লগ কৰি আছে চাওক, কি ধুনীয়া, ৱাও দেখিছে। একচুৱেলি কথাটো হ'ল কি, এতিয়া যে এইফালে পুলিচ আহিলে মানে দেৰি হ'লতো, এতিয়া 1:30 বাজিলেই, গতিকে পুলিচে আৰু ক'লে, আৰু কেইজনমান বহিছিল 3-4 জনমান, সিহঁতকো কৈছে আৰু আমাৰো গ'লে, যাওঁ যাওঁ বুলি ৰাতো গৈ বহুত। তো সেইকাৰণে আমি এতিয়া যাওঁ ৰুমলৈ যাওঁ, বেছি দেৰি থকাটো ভাল নহয়তো। তো ব'লক তাৰপিছত অলপমান ভিডিঅ' কৰি পেলাই দেন আমি ফৰ্ট গৈ শুই থাকোঁগৈ আৰু। আমাৰ অলমষ্ট যাবলৈ হ'ল, আৰু আহক অলপ আপোনালোকক ধুনীয়াকৈ ঘৰ চৰ দেখাই দিওঁ মজাকৈ, বঢ়িয়া
মই এইটো ৰাস্তাৰে আহিলে মানে এই বিল্ডিংটো চাওঁ মানে চাই মজা লাগে। এটা যাওঁ নিজ এফালেও যাব পাৰি আৰু এফালেও যাব পাৰি। আমি এফালেও যাওঁ আজি, এফালে অলপ শ্বৰ্টো হয় আৰু ভাল লাগে গৈ পেলাই এফালে, সেয়ে চব ধুনীয়া লাগে। হাৰেন বাটা কেঁচা লাগা? আচ্ছা লাগা, মজা আয়া, মজা আয়া না, চাল বঢ়িয়া। আমি তোর রুম পৌঁছনে পালে তো এয়াই। গতি গাইস, যদি আপনার ভিডিওটা চাই ভাল লাগছে তো ধুনিয়াকে সাবস্ক্রাইব করে চ্যানেলটো লৈ, আর নতুন নতুন ভাল ভাল ব্লগস বনাই থাকিম। হ্যাঁ তো ঠিক আছে, তো বাই বাই। ওকে, বাই বাই, টেক কেয়ার।